সো হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। ফাৰ্ষ্ট আপডেটটো হ'ল কণ্ঠশিল্পী নীলাক্ষী নেওগৰ ওপৰত। চ' ৰিচেণ্টলি তেওঁ ফেচবুকত এটা পোষ্ট কৰিছিলে য'ৰ পৰা জানিব পৰা গৈছে যে হয়তো তেওঁৰ প্ৰগ্ৰেম কৰা কোনোবা এখন বিহু মেলাৰ কমিটিয়ে তেওঁক প্ৰগ্ৰেম কৰাৰ পিছত কি ফাল্টু প্ৰগ্ৰেম কৰিলে বা ফাল্টু ছিংগাৰ বুলি কৈছে। চ' এতিয়া মই আপোনালোকক সেই পোষ্টটো পঢ়ি শুনোৱাই দিছোঁ বাৰু, তেতিয়া আপোনালোকে কথাখিনি গম পাব। দৰ্শক মানে দৰ্শকে কৈছে, বাইদেউ আপোনাৰ অনুষ্ঠান চাই বৰ ভাল লাগিল, হেঁপাহ পলুৱাই নাছিলোঁ। কিছুমান কমিটি কি ফাল্টু প্ৰগ্ৰেম কৰিলে, ফাল্টু ছিংগাৰ, এইবোৰ চলি থাকিব, কিন্তু আপোনালোকক ভাল লগাবলৈ আৰু ভাল কাম কৰিবলৈ মোৰ চেষ্টা অব্যাহত থাকিব। মই ভাগৰা নাই, জীৱন হেৰুৱা নাই। পিছে আপোনালোকে এই ক্ষেত্ৰত কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন। আৰু যিসকল নতুন মানুহে আমাৰ এই ভিডিঅ'টো চাই আছে, মই তেওঁলোকক জনাই লওঁ যে আমাৰ এই চেনেলত আপোনালোকে অসমৰ ছ'চিয়েল মিডিয়াৰ লগতে ইউটিউব কমিউনিটিৰ নিউজসমূহ পাই থাকিব। চ' যদি বিচাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন টিপি অল কৰি ল'ব। এতিয়াইছো নেক্সট আপডেটলৈ। এই আপডেটটো হ'ল টেঙা নিদিবাৰ ওপৰত, যিয়ে বেচিকেলি ৰোষ্টিং ভিডিঅ' পাব্লিছ কৰে তেওঁৰ চেনেলত। চ' এতিয়া কথা হ'ল, ৰিচেণ্টলি তেওঁ এটা ভিডিঅ'ত ইউটিউবৰ পৰা কমিউনিটি গাইডলাইন ষ্ট্ৰাইক পাইছে, যিটো আচলতে চেনেলৰ কাৰণে ৰিস্কি হয়। আৰু নজনাসকলক জনাওঁ যে 3 মাহৰ ভিতৰত 3টা ষ্ট্ৰাইক পালেতো চেনেলে উৰি যায়, মানে চেনেলটো উৰি যায়। কেছ নাই বাৰু, ষ্ট্ৰাইকটো টাইমত উঠি যাব। আৰু ষ্ট্ৰাইকটো পোৱাৰ ওপৰতে ৰিয়েক্ট কৰি তেওঁ ইনষ্টাগ্ৰাম ষ্টৰীত এইবুলি কৈছে যে, মৰ্নিং গুড নিউজ, এই লাষ্ট যোনটো ভিডিঅ'টো যে বনাইছিলোঁ সেইটো কেলা ইউটিউবে উৰাই দিলে। কিনো ক'ম, কেলা তাত হট ভিডিঅ'বিলাক ওলাই নহয় ইউটিউবত, সেইবিলাক ভাল, আমাৰ কণ্টেণ্টবোৰ গোবৰ। ইউটিউবাৰখিনিক ৱাৰ্নিং দি দিছোঁ যে একদম সাৱধান হোৱা, এইবোৰ যি টি এপ প্ৰমোশ্যন কৰা মই পাই গ'লোঁ কেলা আছাত ষ্ট্ৰাইক পৰিলে। এতিয়া এসপ্তাহ হ'লে ভিডিঅ' চিডিঅ' নাহে, এসপ্তাহৰ পিছত আকৌ কণ্টিনিউ কৰিম আৰু, মাথাই বেয়া হৈছে বে। চ' ইউটিউবাৰসকল সাৱধান হ'ব আৰু দেই, ময়ো হ'ম বাৰু। এতিয়াইছো নেক্সট আপডেটলৈ। এই আপডেটটো হ'ল ডিম্পু বৰুৱা আৰু UK07 ৰাইডাৰৰ ওপৰত। UK07 ৰাইডাৰ অৰ্থাৎ বাবু ভায়া অসমলৈ অহাৰ কথা হয়তো আপোনালোকৰ ভিতৰত থকা বেছিভাগেই জানে। চ' এতিয়া কথা হ'ল, ৰিচেণ্টলি আছাম জেট নামৰ এটা ইউটিউব চেনেলে ডিম্পু পাত্তা দিয়ে কোনে বুলি টাইটেল দি এটা ভিডিঅ' পাব্লিছ কৰিছে, য'ত তেওঁ বাবু ভায়াৰ কথাও কৈছে। সৰু ক্লিপ এটা মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ, চ' ডেট আপোনালোকে অলপ হ'লেও গম পায় যে আছাম জেটে কি ক'ব বিচাৰিছে। পন বিহু, ডিম্পু বৰুৱাই বহুত দিনৰ মূৰত আপাৰ আছাম আহিছিলে, মানে গৈছিলে, আৰু ডিম্পু বৰুৱাই যাওঁতে কিমানজন মানুহে গামোচা পাৰি দিলে। মই যেতিয়া হিন্দী কৈছোঁ বা অসমৰে কোনোবা এজনে যেতিয়া হিন্দী ক'ব, আমাৰ অসমীয়া চবৰে গা জ্বলি পুৰি মৰে। কিন্তু যেতিয়া অসমত বাহিৰৰ ৰাজ্যৰ কোনোবা এজন আহে, তেতিয়া গামোচা পাৰি দিয়াত কোনো প্ৰব্লেম নাই। যেনেকৈ বাবু ভাইয়া, হিংসাই কৰিছোঁ বুলি ভাবক বা কিবা কৰিছোঁ বুলি ভাবক, সেইটো ডাঙৰ কথা নহয়। কিন্তু ফেক্টটো এইটো হৈছে যে ডিম্পু বৰুৱাই কলকাতালৈ গৈছিল, কিন্তু কলকাতাত কিমানজনে ডিম্পু বৰুৱাক সেই ৰিজনেল কিবা গামোচা এখন বা ৰিজনেল কিবা লাভ টোকেন অফ লাভেৰে সম্ভাষণ জনাইছিল। সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত যাব, লিংক দিয়া আছে, আৰু নিজৰ মতামত কমেণ্ট কৰি জনাই যাব। এতিয়াইছো ইয়াৰ পিছৰটো আপডেটলৈ। এই আপডেটটো হ'ল বাদিছৰ নিবিড় আৰু তাৰা ৱেব ফিল্মখনৰ ওপৰত। চ' ৰিচেণ্টলি নিবিড় আৰু তাৰাই 2 মিলিয়ন+ ভিউজ ক্ৰছ কৰিছে, যাৰ ওপৰতে ৰিয়েক্ট কৰি ৱেব ফিল্মখনৰ তাৰাৰ চৰিত্ৰত থকা চেলেষ্টি বৈৰাগে ইনষ্টাগ্ৰামত এটা ৰিল পোষ্ট কৰি কেপশ্যনত এইবুলি লিখিছে যে, 2 মিলিয়ন ভিউজ ইন 6 ডেইজ অন বিহাফ অফ দ্য এণ্টায়াৰ টীম অফ নিবিড় আৰু তাৰা, উই থেংক ইউ ফৰ অল ইয়াৰ লাভ এণ্ড ছাপৰ্ট। এতিয়াইছো নেক্সট আপডেটলৈ। এই আপডেটটো হ'ল আই লাভ ট্ৰেভেল এণ্ড ফুডৰ বিকাশ চেত্ৰীৰ ওপৰত। চ' ৰিচেণ্টলি তেওঁ এখন গাড়ী কিনিছিলে, তেওঁৰ ভিডিঅ' চোৱাসকলে নিশ্চয় গম পাব। এতিয়া কথা হ'ল, গাড়ীখন কিনাৰে পৰা কিছুমানে তেওঁৰ লেভেল হৈছে বুলি বা এনেকুৱা টাইপৰ কিছুমান কমেণ্ট কৰি আছিলে, আৰু ইয়াৰ ওপৰতে ৰিচেণ্টলি তেওঁ এইটো ভ্লগত ৰিয়েক্টো কৰিছে। সৰু ক্লিপ এটা মই আপোনালোকক ইয়াত দেখুৱাই দিছোঁ, আৰু সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ আপোনালোকে ডেছক্ৰিপশ্যনত যাব, লিংক দিয়া আছে। এই গাড়ী লোৱাৰ পৰা আজি কেইদিনমানৰ পৰা মোক ধৰক এটা দুটা কমেণ্ট আৰু এনেকুৱা আহি আছে যে মোৰ লেভেলটো বাঢ়ি গৈছে। মোৰ কি লেভেল বাঢ়িল মই সেইটো নিজে নাজানো। আপোনালোকে যেতিয়া মোক লগ পাব, যোনে যোনে আপোনালোকে মোক লগ পাইছে, ৰাস্তাত যেতিয়া লগ পায় বা ক'ৰবাত গ'লে লগ পায়, আপোনালোকে মোক দেখা পাই নেকি কিবা লেভেল দিয়া? ভাল কাপোৰ পিন্ধিলে, গাড়ীত ঘূৰিলে সেইটো লেভেল দিয়া নহয় একদম। আজি মই গাড়ী লৈছোঁ একমাত্ৰ আপোনালোকৰ মৰম ভাল পাওঁ, আৰু মোৰ ইমান বছৰৰ কষ্টৰ ফলত মই গাড়ী লৈছোঁ। মোৰ দেউতাই মোক গাড়ী কিনি দিয়া নাই বা মোক কোনোবাই গিফ্ট দিয়া নাই গাড়ী কিনে, বা মই লটাৰীত গাড়ী পোৱা নাই। এই গাড়ী যে কিনিছোঁ মোৰ এই পচিনা বাহাই বাহাই মোৰ ঘাম পচিনা এক কৰি পেলাই, ইমান দিনৰ কষ্ট কৰি পেলাই মই গাড়ী লৈছোঁ, আৰু সেই গাড়ীত ঘূৰাৰ কাৰণে ধৰক দুটা এটা জলজ ফিল হৈছে নে কি হৈছে নাজানো, কিন্তু মানে লেভেল দিয়া বুলি কয় আৰু দুটা তিনিটামান কমেণ্ট মই এনেকৈ পাই আছোঁ যে বিকাশৰ এতিয়া লেভেল হ'ল গাড়ীত ঘূৰে। এইটো কথাটো খৰ কেনেকুৱা নিমিলে, গাড়ীত ঘূৰিলে মানুহ কেনেকৈ লেভেল হ'ব? চব মানুহটো ঘূৰে, ৰাস্তাত চবেই গাড়ী ঘূৰে। মই ইউটিউবাৰ মই দেখাবই লাগিব, মোৰ এইটো কণ্টেণ্ট হয়। মই গাড়ী এখন কিনিছোঁ, মই এইটো দেখাবই লাগিব, কাৰণ মোৰ এইটো কণ্টেণ্ট। মোৰ গাড়ী স্ক্ৰেচ পৰিছে, মোৰ গাড়ী কিবা কৰিছোঁ, মই কিবা কৰিছোঁ, মই ফুৰিব গৈছোঁ, সেইটো মোৰ চেনেলৰ কণ্টেণ্ট হয়। চ' মই কণ্টেণ্টটো মই বনাবই লাগিব। যদি মই কণ্টেণ্ট নবনাওঁ, আজি মোৰ ছাবস্ক্ৰাইবাৰ এনেকৈ 8 লাখ নহ'লে হয়, মই ক'ৰবাত এই 2-3 লাখতে মই থাকি গ'লো হয়। চ' গাইছ, আজিলৈ ইমানে, নেক্সট ভিডিঅ'ত লগ পাম, বাই বাই।